are so heartless and you don't care. And I don't even know what else is left. Yeah, Himonto mama aha yaate. Already Himonto mama aage no do gyaro ho gaya. Kab ka? Ami ene aisonga tak. Tak nai song. Yeah, dekhi se ki moja mosto dango banaisi. Ware ekhine medical college sthapit hobo. ভাল লাগিব সেইটো আছে কি মজা হ'ব বঢ়িয়া হ'ব অঁ দে হ'ব দে ইটোলোপকে যাবলৈ ইটোলোপকে মাৰিব দেই মাৰিব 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 বোলে এটা দুটা তিনিটা চাৰিটা আরে হো আমি আহিছিলো আমাৰ হিমু মামা ইধৰ আহে কিয়া খানা পিনা খাকে গৈ হে ধৰ এখন বহা থা তাৰ পিছত কি মজাকে বনাইছে বে কেতিয়া মই আহিলো এনেকে বনাই যায় আগতে গ'লে মই এখন এনেকে এনেকে হ'ব ঔ দেখিছে নহয় আপোনালোকে এইবিলাক ঔ মাই গিয়াত ইয়াৰ আমি খাই গৈছিলো অলপ আগতে আমাক ইয়াতে বিশেষভাৱে নিমন্ত্ৰণ দিয়া আছিলে মামাই আমাক দিছিলে বোলে দেখিছে আমি আমি ইয়াৰে পেচাব কৰিছিলোঁ আৰু আৰু এইখনতে আমি গ্লাছখনতে আইনা চাই আইনা চাইছিলোঁ গ্লাছখনতে এই মুখখন চাই লোৱা না কিবা বেটেলেল মুখ ইয়াৰ দেখিছে নহয় এ কি ৰিচেপশ্যন ৱাও এয়া চাওক খাদ্য বস্তু ইয়াৰে আৰু ৰকেট ৰকেট আৰু এয়া কোনোবা কোনোবা এয়া এইখিনিতে হেলিকপ্টাৰ ৰখাইছিলে দেই দেখালো অঁ ধন চন নাই ধৰণ নাই আমাৰ সেইকাৰণে দেই খোজকে খোজকে ইয়াৰ দেখিছ চাই লৈ এবাৰ এফালৰ পৰা নজৰা দেখোঁ এফালৰ পৰা এই টুনটো বনাইছিলে মামাই টুনটো বনাইছিলে আমাৰ পৰাং মানে পৰাং পৰাং মামায়ে কৈছে হ'লে I can't fight it, I can't fight it.